সমুখ 2024 ৰ সাধাৰণ নিৰ্বাচন সমগ্র দেশ জুৰি বলিছে সাধাৰণ নিৰ্বাচনৰ গৰম বতাহ ব্যতিক্ৰম নহয় অসম অসমৰ 14টা লোকসভা সমষ্টি এই 14টা লোকসভা সমষ্টিত কংগ্ৰেছে কোন সমষ্টিত কাক প্ৰাৰ্থিত্ব প্ৰদান কৰিব নিউজ 18 ৰ হাতত আহি পৰিছে কংগ্ৰেছৰ এই সম্ভাব্য প্ৰাৰ্থী তালিকা এই তালিকা অনুসৰি অসমৰ 14টা সমষ্টিত 11টা সমষ্টিত অকলে প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছে আৰু বাকী 3টা সমষ্টি দিয়া হ'ব মিত্ৰ দলক ইণ্ডিয়া জোট বন্ধনেৰে অসমত 24 নিৰ্বাচনী বৈতৰণী পাৰ কৰাৰ পৰিকল্পনা কংগ্ৰেছৰ আৰু সেই মৰ্মে এই সম্ভাব্য তালিকা আহি পৰিছে নিউজ 18ৰ হাতত ডিব্ৰুগড় সমষ্টিত লুৰিণজ্যোতি গগৈ যোৰহাটত দেৱব্ৰত শইকীয়া কাজিৰঙাত ৰজলীনা তিৰ্কীৰ নাম চৰ্চিত নগাঁও সমষ্টিত চৰ্চিত হৈছে গৌৰৱ গগৈৰ নাম উল্লেখযোগ্য যে এই নগাঁও সমষ্টিতে 4গৰাকীকৈ কংগ্ৰেছৰ হেভিৱেট প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে গৌৰৱ গগৈ ৰকিবুল হুছেইন প্ৰদ্যুৎ বৰদলৈ লগতে আন এগৰাকী শীৰ্ষ কংগ্ৰেছীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছিল নগাঁও সমষ্টিৰ পৰা টিকট বিচাৰি আৰু তাৰ মাজত এতিয়া চৰ্চিত হৈছে গৌৰৱ গগৈৰ নাম নগাঁও সমষ্টিত গুৱাহাটীত আম আদমী পাৰ্টীৰ নেতা ভৱেন চৌধুৰী দৰং ওদালগুৰিত মাধৱ ৰাজবংশী লক্ষীমপুৰত উদয়শংকৰ হাজৰিকা অথবা ৰাণী নৰহ কোকৰাঝাৰত প্ৰবীণ বড়ো কাৰ্বি আংলঙত জয়ৰাম ইংলেং বৰপেটাত প্ৰদ্যুৎ বৰদলৈ নগাঁৱৰ বৰ্তমানৰ ছিটিং এম পি প্ৰদ্যুৎ বৰদলৈ বৰপেটা সমষ্টিত প্ৰাৰ্থিত্ব দিয়া হ'ব নেকি কাৰণ এই তালিকাত ইতিমধ্যে বৰপেটা সমষ্টিৰ বাবে প্ৰদ্যুৎ বৰদলৈৰ নামেই চৰ্চিত হৈছে ধুবুৰী সমষ্টিত চৰ্চিত হৈছে ৰকিবুল হুছেইনৰ নাম করিমগঞ্জত হাফিজ রশিদ আহমেদ অথবা জুবের আনম তেজপুরত রিপুন বরা অথবা পবন সিং ঘাটুয়ার শিলচর সমষ্টিটো তৃণমূল কংগ্রেসক এড়ি দিয়ার সম্ভাবনা আছে যদিও এই মুহূর্তলৈকে প্রার্থী চূড়ান্ত হওয়া নাই 29 তারিখে আমি এআইসিসির যিজন স্ক্রিনিং কমিটির চেয়ারম্যান তেখেত পাঞ্জাব বিধানসভার প্রাক্তন অধ্যক্ষ তেখেতো আহিব সেদিনা আমি তেখেতৰ হাতত জমা দি দিম জমা দিয়ার পিছৰ পর্বটো হৈছে স্ক্রিনিং কমিটি আৰু এনেদৰে ব্যাপক জল্পনা কল্পনা চলি থকাৰ মাজতে কংগ্ৰেছৰ এই সম্ভাব্য তালিকাই এতিয়া ব্যাপক চৰ্চা লাভ কৰিছে ইয়াৰে অসমৰ 14টা সমষ্টিৰ 11টাত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আৰু 3টা সমষ্টিত মিত্ৰ দল তৃণমূল কংগ্ৰেছ আম আদমী পাৰ্টী আৰু অসম জাতীয় পৰিষদক এৰি দিয়াৰ এই তালিকা ইতিমধ্যে প্ৰস্তুত কৰিছে কংগ্ৰেছে সমুখ 2024ৰ সাধাৰণ নিৰ্বাচন সমগ্ৰ দেশ জুৰি বলিছে সাধাৰণ নিৰ্বাচনৰ গৰম বতাহ ব্যতিক্ৰম নহয় অসম অসমৰ 14টা লোকসভা সমষ্টি এই 14টা লোকসভা সমষ্টিত কংগ্ৰেছে কোন সমষ্টিত কাক প্ৰাৰ্থিত্ব প্ৰদান কৰিব নিউজ 18ৰ হাতত আহি পৰিছে কংগ্ৰেছৰ এই সম্ভাব্য প্ৰাৰ্থী তালিকা এই তালিকা অনুসৰি অসমৰ 14টা সমষ্টিত 11টা সমষ্টিত অকলে প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছে আৰু বাকী 3টা সমষ্টি দিয়া হ'ব মিত্ৰ দলক ইণ্ডিয়া জোট বন্ধনেৰে অসমত 24 নিৰ্বাচনী বৈতৰণী পাৰ কৰাৰ পৰিকল্পনা কংগ্ৰেছৰ আৰু সেই মৰ্মে এই সম্ভাব্য তালিকা আহি পৰিছে নিউজ 18ৰ হাতত ডিব্ৰুগড় সমষ্টিত লুৰিণজ্যোতি গগৈ যোৰহাটত দেৱব্ৰত শইকীয়া কাজিৰঙাত ৰজলীনা তিৰ্কীৰ নাম চৰ্চিত নগাঁও সমষ্টিত চৰ্চিত হৈছে গৌৰৱ গগৈৰ নাম উল্লেখযোগ্য যে এই নগাঁও সমষ্টিতে 4গৰাকীকৈ কংগ্ৰেছৰ হেভিৱেট প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে গৌৰৱ গগৈ ৰকিবুল হুছেইন প্ৰদ্যুৎ বৰদলৈ লগতে আন এগৰাকী শীৰ্ষ কংগ্ৰেছীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছিল নগাঁও সমষ্টিৰ পৰা টিকট বিচাৰি আৰু তাৰ মাজত এতিয়া চৰ্চিত হৈছে গৌৰৱ গগৈৰ নাম নগাঁও সমষ্টিত গুৱাহাটীত আম আদমী পাৰ্টীৰ নেতা ভৱেন চৌধুৰী দৰং ওদালগুৰিত মাধৱ ৰাজবংশী লক্ষীমপুৰত উদয়শংকৰ হাজৰিকা অথবা ৰাণী নৰহ কোকৰাঝাৰত প্ৰবীণ বড়ো কাৰ্বি আংলঙত জয়ৰাম ইংলেং বৰপেটাত প্ৰদ্যুৎ বৰদলৈ নগাঁৱৰ বৰ্তমানৰ ছিটিং এম পি প্ৰদ্যুৎ বৰদলৈ বৰপেটা সমষ্টিত প্ৰাৰ্থিত্ব দিয়া হ'ব নেকি কাৰণ এই তালিকাত ইতিমধ্যে বৰপেটা সমষ্টিৰ বাবে প্ৰদ্যুৎ বৰদলৈৰ নামেই চৰ্চিত হৈছে ধুবুৰী সমষ্টিত চৰ্চিত হৈছে ৰকিবুল হুছেইনৰ নাম করিমগঞ্জত হাফিজ রশিদ আহমেদ অথবা জুবের আনম
তেজপুৰত ৰিপুন বৰা অথবা পৱন সিং ঘাটোৱাৰ, শিলচৰ সমষ্টিটো তৃণমূল কংগ্ৰেছক এৰি দিয়াৰ সম্ভাৱনা আছে যদিও এই মুহূৰ্তলৈকে প্ৰাৰ্থী চূড়ান্ত হোৱা নাই। 29 তাৰিখে আমি AICCৰ যিজন স্ক্ৰিনিং কমিটিৰ চেয়াৰমেন তেখেত পাঞ্জাব বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ তেখেতো আহিব সেইদিনা, আমি তেখেতৰ হাতত জমা দি দিম। জমা দিয়াৰ পিছৰ পৰ্বটো হৈছে স্ক্ৰিনিং কমিটি। আৰু এনেদৰে ব্যাপক জল্পনা কল্পনা চলি থকাৰ মাজতে কংগ্ৰেছৰ এই সম্ভাৱ্য তালিকাই এতিয়া ব্যাপক চৰ্চা লাভ কৰিছে। ইয়াৰে অসমৰ 14টা সমষ্টিৰ 11টাত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আৰু 3টা সমষ্টিত মিত্ৰ দল তৃণমূল কংগ্ৰেছ, আম আদমি পাৰ্টি আৰু অসম জাতীয় পৰিষদক এৰি দিয়াৰ এই তালিকা ইতিমধ্যে প্ৰস্তুত কৰিছে কংগ্ৰেছে।